নমস্কাৰ আৰম্ভ কৰিছে দুটা সংবাদ গায়ক দিক্ষু শর্মাৰ ঘৰত লুকাই আছিল সুমি বৰা সুমিৰ হৈতে আছিল স্বামী তাৰ্কিক বৰাও বুধবাৰে ঘটনাৰ সৰভত মুখ খুলিলে দিক্ষু শর্মাই দিক্ষুৰ ঘৰত থকাৰ সময়তে বখিষ্ট থানাৰ ওচিয়ে ফোন কৰিছিল তাৰ্কিকলৈ কিন্তু তাৰ্কিকে ফোন উঠোৱা নাছিল আৰক্ষী মঙ্গলবাৰ দিনটোৰ পৰা নিশা 12 বজালৈ আছিল দিক্ষুৰ ঘৰতে সুমি বৰা আৰু স্বামী তাৰ্কিক বৰা নিশা 12 বজাৰ পিছত দুয়োকে দিক্ষুৱে ঘৰৰ পৰা ওলাই যাবলৈ কৈছিল বুলি সংবাদ মাধ্যমক জনাই কণ্ঠশিল্পী গৰাকীয়ে ঘনে ঘনে ঠাই সলনি কৰি গুৱাহাটীতে আত্মগোপন কৰি আছে ৰিল অভিনেত্ৰী সুমি বৰাই এবেলা যদি কোনোবা গায়কৰ ঘৰত আছে পিছবেলা বাট বুলিছে বন্ধু স্থানীয় বা আন গায়ক অভিনেতাৰ ঘৰলৈ এনেদৰে গুৱাহাটীতে স্থান সলনি কৰি আৰক্ষী চকু ঢুলি দি আত্মগোপন কৰি আছে ৰিল অভিনেত্ৰী গৰাকীয়ে একে সময়তে আগতীয়া জামিনৰ বাবে সুমি বৰা ইজনৰ পিছত সিজন নামী দামী অধিবক্তাৰ সৈতে যোগাযোগ কৰিছে প্ৰবঞ্চক বিশাল ফুকনৰ গ্ৰেপ্তাৰ পিছৰে পৰা ৰিল অভিনেত্ৰী সুমি বৰাই পলাতক হৈ আছে সোমবাৰে নিশাৰ পৰা বন্ধ হৈ আছে সুমিৰ মোবাইল ফোন বুধবাৰে ডিব্ৰুগড় আদালতত হাজিৰ কৰোৱা হ'ল বিশাল ফুকনক সুমি বৰাৰ ভাতৃ ৰাজীৱ বৰাক থানাত হাজিৰৰ নিৰ্দেশ ইতিমধ্যে আৰক্ষীয়ে থানাৰ পৰা যাবলৈ দিছে বিশালৰ মেনেজাৰ বিপ্লৱ হাজৰিকাক আৰক্ষীৰ জেৰাত পোহৰলৈ আহিছে বিশালৰ বহু তথ্য ডিব্ৰুগড়ৰ বিশাল ফুকনৰ দুটা কাৰ্যালয় আছে এটা চিৰিং চাপৰি আৰু আনটো কাৰ্যালয়ত বৈৰাগী মঠত আছে বিশালৰ দুয়োটা কাৰ্যালয়তে মুঠ 9 গৰাকী কৰ্মচাৰী আছে মাহত 2,30,000 টকা দৰমহা দিয়ে কৰ্মচাৰী ব্যক্তিগত একাউণ্টৰ পৰা ধন বিনিয়োগ কৰি আছিল বিশালে ইতিমধ্যে আৰক্ষীয়ে বিশালৰ 9টা একাউণ্ট চিল কৰিছে মঙলবাৰে নিশা পুনৰ বিশালৰ স্বাস্থ্য পৰীক্ষাৰ বাবে মেডিকেললৈ লৈ যায় মহাপ্ৰবঞ্চক স্বপ্ননীল দাসক আদালতত হাজিৰ কামৰূপ মুখ্য ন্যায়িক ন্যায়াধীশৰ আদালতত হাজিৰ স্বপ্ননীলক 14 দিনৰ জিম্মাত বিচাৰি আবেদন আৰক্ষীৰ মঙলবাৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল স্বপ্ননীল দাসক সোমবাৰে নিশা আৰক্ষীয়ে আটক কৰিছিল স্বপ্ননীলক স্বপ্ননীলৰ বিৰুদ্ধে কোটি কোটি টকা আত্মসাতৰ অভিযোগ আৰক্ষীয়ে জব্দ কৰিছে স্বপ্ননীলৰ 3খন বিলাসী বাহন দিছপুৰ আৰক্ষীৰ থানাত ৰুজু হৈছিল প্ৰবঞ্চনাৰ গোচৰ বুধবাৰে পুৱতি নিশা কৰা হয় স্বপ্ননীলৰ স্বাস্থ্য পৰীক্ষা 20 ঘণ্টাৰ জেৰাৰ অন্তত স্বপ্ননীলক গ্ৰেপ্তাৰ কৰিছিল দিছপুৰ আৰক্ষীয়ে স্বপ্ননীলৰ পিছত দিছপুৰ ছুপাৰ মাৰ্কেটত থকা কাৰ্যালয় চিল ছুপাৰ মাৰ্কেটত টি এফ এ এল নামৰ শৈক্ষিক প্ৰতিষ্ঠান খুলিছিল স্বপ্ননীলে শিৱসাগৰৰ স্বপ্ননীলৰ বিৰুদ্ধে কোটি কোটি টকা আত্মসাতৰ অভিযোগ ট্ৰেডিঙৰ নামত বিভিন্নজনৰ পৰা ধন আত্মসাত কৰিছিল স্বপ্ননীলে ব্লেক ষ্টোৰ নামৰ ট্ৰেডিং এপৰ জৰিয়তে লুণ্ঠন চলাইছিল স্বপ্ননীলে স্বপ্ননীলে এজন লোকৰ পৰা 17 লাখ টকা লুণ্ঠন কৰাৰ অভিযোগ হাতীগাঁৱৰ ৱাছিম আলম নামৰ এজনৰ পৰা লুট কৰিছিল 24 লাখ টকা দিছপুৰ আৰক্ষী থানাত ৰুজু হৈছিল স্বপ্ননীলৰ বিৰুদ্ধে গোচৰ স্বামী তাৰ্কিক বৰাৰ জৰিয়তে সুমিয়ে উপাৰ্জিত ধন শ্বেয়াৰ মাৰ্কেটত বিনিয়োগ কৰিছিল ডিব্ৰুগড় আৰক্ষীৰ অনুৰোধত গুৱাহাটী আৰক্ষীয়ে সুমি তাৰ্কিকক বিচাৰি অভিযান চলাই আছে সুমি তাৰ্কিকে উজনি অসমত কেইবাখনো চাহ বাগান ক্ৰয় কৰাৰো তথ্য লাভ কৰিছে আৰক্ষীয়ে পেছাত সাধাৰণ এজন ফটোগ্ৰাফাৰ তাৰ্কিক বৰাৰ সম্পত্তিৰ তালিকা দেখি আৰক্ষীও হতবাক হৈ পৰিছে উজনিৰ কেইবাটাও প্ৰান্তত চোৰাং চিণ্ডিকেটতো ধন বিনিয়োগৰ তথ্য স্বামী তাৰ্কিকৰ আৰু সুমিৰ বিৰুদ্ধে সম্প্ৰতি সুমিৰ পৰা মোবাইল কল হিষ্ট্ৰী নিৰীক্ষণত ৰাখিছে আৰক্ষীয়ে সুমিয়ে মোবাইল ফোন বন্ধ কৰি আত্মগোপন কৰাৰ সন্দেহ আৰক্ষীৰ শীঘ্ৰে স্বামী তাৰ্কিক বৰাকো আৰক্ষীয়ে তলব কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে ইতিমধ্যে আৰক্ষীয়ে ৰিল অভিনেত্ৰী সুমি বৰাৰ স্বামী তাৰ্কিক বৰাৰ মহানগৰী ঘোঁৰা মৰাৰ ঘৰতো অভিযান চলাইছে তেজপুৰ আৰক্ষীৰ জালত মোষ্ট ৱান্টেড হেমেন ৰাভা অনলাইন ট্ৰেডিঙৰ নামত 300 কোটিৰো অধিক টকা আত্মসাত কৰাৰ অভিযোগ 100 ভুক্তভোগী যুৱককে বিচাৰি আছিল হেমেন ৰাভাক তেজপুৰ কছাৰীগাঁও আৰক্ষী চকীত 100 ভুক্তভোগীয়ে দাখিল কৰিছে এজাহাৰ দীৰ্ঘদিন ধৰি আৰক্ষীয়ে বিচাৰি আছিল হেমেন ৰাভাক মঙলবাৰে অনলাইন ট্ৰেডিঙৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সৰব হৈ থকাৰ সময়তেই 100 ভুক্তভোগী যুৱকে তেজপুৰ মুঢ়া তেতেলী থকা অনলাইন ট্ৰেডিং প্ৰতিষ্ঠান গিনি কেপিটেলত যোগাযোগ কৰিছে হেমেন ৰাভাক ভুক্তভোগী 100 যুৱকে দিনত হেমেন ৰাভাৰ সৈতে একেলগে আহাৰ গ্ৰহণ কৰি একেখন হোটেলতে নিশাটো কটাই তাৰ পিছতে অতি কৌশলেৰে বিনিয়োগ কৰাৰ ধন বিচৰা যুৱককে অপহৰণৰ অভিযোগ তুলি আৰক্ষীক গোচৰ দিয়ে পিছত আৰক্ষীয়ে বুধবাৰে পুৱা হোটেলখনত অভিযান চলাই হেমেন ৰাভাসহ আটাইকেইজন যুৱকক আটক কৰি তেজপুৰ সদৰ থানালৈ লৈ আহে বহু লোকৰ পৰা ধন আত্মসাত কৰি বিলাসী বাহনৰ লগতে ক্ৰয় কৰিছিল বিশাল সা সম্পত্তি মূল অভিযুক্ত হেমেন ৰাভাৰ মাতৃ আৰু প্ৰেয়সীকো থানাত দেখা গৈছে অনলাইন ট্ৰেডিং প্ৰবঞ্চনাৰ অভিযোগত আৰু এজনক গ্ৰেপ্তাৰ ডিব্ৰুগড়ত দ্বিতীয়জন অনলাইন ট্ৰেডিং প্ৰবঞ্চকক গ্ৰেপ্তাৰ বিশাল ফুকনৰ পিছত গ্ৰেপ্তাৰ ৰঞ্জিত কাকতি সম্প্ৰতি ডিব্ৰুগড় আৰক্ষীয়ে জেৰা চলাই আছে ৰঞ্জিত কাকতি ৰঞ্জিতৰ বিৰুদ্ধে ছ'চিয়েল মিডিয়াত বিভিন্নজনে উত্থাপন কৰিছিল অভিযোগ ট্ৰেডিং এফ এক্স নামেৰে প্ৰবঞ্চনৰ জাল পেলাইছিল ৰঞ্জিতে টুইটাৰ ৰঞ্জিত কাকতিৰ ঘৰ ডিব্ৰুগড়ৰ জীৱন ফুকন নগৰত বিভিন্নজনৰ পৰা কোটি কোটি টকা আত্মসাত কৰাৰ অভিযোগ
প্ৰবঞ্চনাৰ জালেৰে ৰঞ্জিতে কোটি টকাৰ বাসগৃহ নিৰ্মাণৰ অভিযোগ ট্ৰেডিং এফ এক্সৰ লগত জড়িত টেঙাখাটৰ প্ৰফুল্ল বৰা পলাতক টেঙাখাটৰ প্ৰফুল্ল বৰা স্বাস্থ্য বিভাগৰ কৰ্মচাৰী পুনৰপুৰা বালিপৰাত এটা ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ কৰ্মচাৰী গাতক বালিপৰাৰ এফ আই এন অ' ফাইনেন্সিয়েল বেংক নামৰ এটা ভুৱা বিত্তীয় প্ৰতিষ্ঠান খুলি মেলিছিল প্ৰবঞ্চনাৰ জাল ধৃত কৰ্মচাৰীটো তেজপুৰৰ ধ্ৰুৱ বাস্ফৰ যোৰহাটত নৱজাতক চুৰিৰ ঘটনা প্ৰসূতি মাতৃয়ে সন্তান প্ৰসৱ কৰিও লাভ নকৰিলে নৱজাতক যোৰহাটৰ অৰুণোদয় নামৰ ব্যক্তিগত নাৰ্ছিং হোমত সংঘটিত হৈছে ঘটনা শিৱসাগৰ জিলাৰ আমগুৰি হালোৱা টিঙৰ ভুক্তভোগী পৰিয়ালে ঘটনা সন্দৰ্ভত এজাহাৰ দাখিল কৰিছে যোৰহাটৰ অৰুণোদয় নামৰ এখন নাৰ্ছিং হোমত 28 আগষ্টত ভৰ্তি হৈছিল হালোৱাটিং আৰক্ষী থানাৰ অন্তৰ্গত দুপদৰ অভয়পুৰীয়াৰ দীপা গগৈ নামৰ প্ৰসূতিগৰাকী প্ৰসূতিগৰাকীয়ে এটি পুত্ৰ সন্তান জন্ম দিয়ে যদিও শনিবাৰে নাৰ্ছিং হোমখনে প্ৰসূতিগৰাকীক ৰিলিজ কৰি দিয়াৰ সময়ছোৱা নিদিলে নৱজাতক মহানগৰীৰ জালুকবাৰী আৰক্ষী চকীত আছামীৰ ৰহস্যজনক মৃত্যু লকআপৰ বাথৰুমত আছামীৰ মৃতদেহ উদ্ধাৰ অভিযুক্ত লোকজনে আত্মহত্যা কৰা সন্দেহ চুৰিৰ অভিযোগত দুদিন পূৰ্বে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল লোকজনক ৰাজ্যত পুনৰ 16 বছৰীয়া নাবালিকাক দলবদ্ধ ধৰ্ষণ ধৰ্ষণৰ পিছতে সামাজিক মাধ্যমত ধৰ্ষণকাৰীয়ে ভাইৰেল কৰিলে ভিডিঅ' চিৰাঙৰ ভাৰত ভূটান সীমান্তৰ ৰুণি খাটা থানা এলেকাত এই ঘটনা ভিডিঅ' ভাইৰেলৰ পিছতে পোহৰলৈ আহিছে সমগ্ৰ ঘটনা ইতিমধ্যে 16 বছৰীয়া নাবালিকাক ধৰা 5 ধৰ্ষণকাৰীক আটক কৰিছে আৰক্ষীয়ে এতিয়া ধৰ্ষণকাণ্ডত জড়িত এটা অভিযুক্ত পলাতক পক্সৰ অধীনত গোচৰ ৰুজু কৰি তদন্ত অব্যাহত আৰক্ষীয়ে মহানগৰীৰ হেঙৰাবাৰী লিচুবাগানত ড্ৰাগছ আসক্ত যুৱকক আটক ড্ৰাগছ আসক্ত 7 যুৱকক কৰায়ত্ত কৰিলে স্থানীয় লোকে ইয়াকে লৈ লিচুবাগানৰ মিলিজুলি পথত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় ড্ৰাগছ ক্ৰয় কৰিবলৈ অহা যুৱকৰ পৰা নগদ 1 লাখ টকা উদ্ধাৰ কৰিছে স্থানীয় লোকে যুৱককেইজনৰ পৰা 2খন 2চকীয়া বাহনৰ লগতে 1খন 4চকীয়া বেগনাৰ বাহনো স্থানীয় ৰাইজে জব্দ কৰে ড্ৰাগছ ক্ৰয় কৰিবলৈ অহাৰ সময়তে পুনৰ আন এজন যুৱকক কৰায়ত্ত কৰিছে ৰাইজে বৰ্তমানলৈকে হেঙলাবালী লিচুবাগানত 8জনলৈ বৃদ্ধি পালে ড্ৰাগছ ক্ৰয় বিক্ৰয় কৰা যুৱকৰ সংখ্যা নুমলীগড় আৰক্ষী জালত ড্ৰাগছ আৰু চুৰি কাণ্ডৰ লগত জড়িত এটা বৃহৎ গেং স্থানীয় ৰাইজে অভিযান চলাই আটক কৰিছে 7জনক আটক অপূৰ্ব শইকীয়া ৰোহিত চাওৰা বিটু বৰা জিন্তু দাস ৰাজা বসুমতাৰী দীপ শইকীয়া মুবিল কাম ড্ৰাগছৰ ঘাটিত পৰিণত অসম নাগালেণ্ড সীমান্তৰ মেৰাপানী আৰক্ষীৰ চকু ধূলি দি দৈনিক সৰবৰাহ মাৰাত্মক ড্ৰাগছ মঙলবাৰে নিশা নেঘেৰী বিলৰ গাঁওৰক্ষী বাহিনী এখন গ্লেমাৰ বাইকেৰে ব্ৰাউন চুগাৰ সৰবৰাহ কৰিবলৈ লোৱা 2 সৰবৰাহকাৰী খেদি খেদি ধৰে আৰক্ষীয়ে বৰপেটাৰ হাউলীত নকল সোণৰ বিৰুদ্ধে চলিল অভিযান হাউলীৰ ফুলকি পাৰৰ আব্দুৰ ৰহিম নামৰ লোকজনৰ ঘৰত হাউলী আৰক্ষী অভিযান চলাই সোণৰ নাও টুকুৰাসহ নকল সোণ ব্যৱসায়ী তিনিটাক গ্ৰেপ্তাৰ কৰিছে বিত্তীয় কেলেংকাৰীৰ অভিযোগত শোণিতপুৰ আৰক্ষী আটক কৰিছে 8জনক তেজপুৰ আৰক্ষী থানাত ভুক্তভোগী লোকসকলে এজাহাৰ দাখিল কৰিছে 3জনক আটক কৰা হৈছে শোণিতপুৰ মিছামাৰীটো ভুৱা ট্ৰেডিং এপৰ জৰিয়তে 1 লাখ টকা লুণ্ঠন ট্ৰেডিং এপৰ জৰিয়তে 1 লাখ টকা লুণ্ঠন 2 প্ৰবঞ্চক চাইফুল ইছলাম আৰু আব্দুল কাদিৰৰ মঙলবাৰে নিশা মিছামাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 2 প্ৰবঞ্চকক ট্ৰেডিক্স নামৰ ভুৱা অনলাইন ট্ৰেডিঙৰ জৰিয়তে বহু লোকক ধন বিনিয়োগ কৰাইছিল চাইফুল ইছলাম আৰু আব্দুল কাদিৰক ইতিমধ্যে 2কে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে চিট ফাণ্ডৰ জৰিয়তে দলগাঁও আৰক্ষীয়ে চলাইছে তীব্ৰ অভিযান চিট ফাণ্ডৰ সৈতে জড়িত 5জন লোকক গ্ৰেপ্তাৰ আৰক্ষীয়ে 5 ধৃত আব্দুল আলম নজৰ আলী আমিৰ হামজা জহুৰ আলী আৰু ৰকিবুল ছাদিক চিট ফাণ্ডৰ জড়িত 5 অভিযুক্তৰ পৰা বিভিন্ন নথি পত্ৰ জব্দ গুৱাহাটীৰ পৰা অন্তৰ্ধান আন এটা প্ৰবঞ্চক ট্ৰেডিঙৰ নামত কোটি কোটি টকা লুটি পলাল ৰোহিত দাস উৰফে মিণ্টু আই আই বি আই টি নামৰ কাৰ্যালয় খুলি ট্ৰেডিঙৰ বেহা চলাইছিল ৰোহিত দাসে কাৰ্যালয়ৰ উপৰিও অনলাইন যোগে ট্ৰেডিঙৰ প্ৰচাৰ চলাইছিল ৰোহিতে হাজাৰ হাজাৰ লোকে ট্ৰেডিঙত বিনিয়োগ কৰিছিল ৰোহিতৰ আই আই বি আই টিত চলিত বৰ্ষৰ জানুৱাৰীৰ পৰা অন্তৰ্ধান হৈ আছিল অভিযুক্ত ৰোহিত দুৰ্ঘটনাত পতিত হৈ চিকিৎসালয়ত ভৰ্তি হৈ থকা বুলি কৈছিল চতুৰ ৰোহিতে চলিত মাহৰ 1 তাৰিখে কাৰ্যালয় বন্ধ কৰি পলায়ন কৰে ৰোহিতে ঘটনা সন্দৰ্ভত বি আই ইউ আৰু ভঙাগড় থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে বি আই ইউয়ে ঘটনাৰ তদন্ত আৰম্ভ কৰাৰ লগে লগে পলায়ন কৰিছে ৰোহিতে ভুক্তভোগীৰ মতে কেইবাশকোটি টকা আত্মসাত কৰি পলায়ন ৰোহিতৰ ৰঙাপাৰাত ভুৱা বিত্তীয় প্ৰতিষ্ঠানত 2 কৰ্মচাৰীক আটক উজ্জ্বালা অমৃত নিধি লিমিটেড নামৰ এটা কাৰ্যালয় খুলি বিভিন্নজনক টকা ধাৰলৈ দিছিল উক্ত প্ৰতিষ্ঠানটোৱে নিশা আৰক্ষী 1 নম্বৰ নাহৰণি গ্ৰান্তৰ পৰা গজেন লিম্বু আৰু 2 নম্বৰ নাহৰণি গ্ৰান্তৰ চিন্ময় চাহানী নামৰ দুজন এজেণ্টক আটক কৰিছে উজ্জ্বালা অমৃত নিধি লিমিটেড নামৰ প্ৰতিষ্ঠানটোৱে বিভিন্নজনক টকা দিয়াৰ বাবদ ৰাখিছিল মাটিৰ দলিল আৰক্ষী ইতিমধ্যে ভুৱা বিত্তীয় প্ৰতিষ্ঠানটোৰ বহু নথি পত্ৰ জব্দ কৰিছে উজ্জ্বালা অমৃত নিধি লিমিটেডৰ স্বত্বাধিকাৰী চন্দনা দেৱী আৰু তেওঁৰ স্বামী কমল ছেত্ৰীয়ে পাতিছিল এই বৃহৎ জাল নগৰ কচুৱা শংকৰ নগৰৰ নৃশংস হত্যাকাণ্ডৰ ঘৰৰ পদূলিমুখতে কাঁচিৰে ৰেপি ৰেপি শিৱ পাটৰ নামৰ এজন লোকক নৃশংসভাৱে হত্যাকাৰী কমল বৰাক মঙলবাৰে নিশা আটক কৰিছে আৰক্ষীয়ে শিৱ পাটৰ নামৰ লোকজনক কি কাৰণত হত্যা কৰিলে এই পৰ্যন্ত জানিব পৰা হোৱা নাই
মঙ্গলদৈত মাছ মাৰিবলৈ গৈ ইজাজুল হক নামৰ যুৱকজন নিখোজ মঙ্গলদৈৰ মুৱামাৰীৰ চিৰসেউজী ফাৰ্মৰ ওচৰলৈ বৈ যোৱা ব্ৰহ্মপুত্ৰৰ খুঁটিত মাছ মাৰিবলৈ গৈছিল যুৱকজন সন্ধানহীন যুৱকজনক বিচাৰি এছ ডি আৰ এফৰ দলে ব্ৰহ্মপুত্ৰ চলাইছে অভিযান এইবাৰ আমিনগাঁৱত ৰাইজে ধৰিলে ভুৱা চিকিৎসক আমিনগাঁও আয়ুক্ত কাৰ্যালয়ৰ নাতি দূৰৈত বিগত পঁচিছ বছৰ ধৰি চিকিৎসা চলাই আহিছিল ভুৱা ডিগ্ৰীধাৰী চিকিৎসকগৰাকীয়ে নিজকে পাইলছ আৰু ফিষ্টুলাৰ বিশেষজ্ঞ বুলি পৰিচয় দিয়া চিকিৎসকগৰাকী হেনো কেৱল মেট্ৰিক পাছ লক্ষীমপুৰত ৰাজ্যিক কেবিনেট বৈঠক মুখ্যমন্ত্ৰীৰ উপস্থিতিত অনুষ্ঠিত হ'ব কেবিনেট বৈঠক বুধবাৰ বিয়লি পাঁচ বজাৰ পৰা লক্ষীমপুৰ কনভেনশ্যন হলত হ'ব বৈঠক লক্ষীমপুৰত প্ৰথমবাৰলৈ অনুষ্ঠিত হ'ব কেবিনেট বৈঠক মঙলবাৰে লক্ষীমপুৰত উপস্থিত হয় মুখ্যমন্ত্ৰীসহ আন আন মন্ত্ৰীসকল স্মাৰ্ট মিটাৰ আৰু হিন্দু মুছলমান প্ৰসংগক লৈ গৰজি উঠিল অগপৰ জ্যেষ্ঠ নেতা অৰ্ণৱ ভৰালী চৰকাৰক শীঘ্ৰে স্মাৰ্ট মিটাৰ সন্দৰ্ভত ব্যৱস্থা গ্ৰহণ কৰাৰ আহ্বান অসম গণ পৰিষদৰ সম্পাদকগৰাকীৰ লগতে হিন্দু মুছলমানক লৈ অসম গণ পৰিষদ দলে ৰাজনীতি কৰা নাই বুলি কয় অগপ নেতাগৰাকী এইবাৰ মিয়াৰ বিৰুদ্ধে সৰব হ'ল ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা মিয়াৰ বিৰুদ্ধে আন্দোলন চলি থাকিব বুলি ৰঙিয়াৰ এক অনুষ্ঠানত অংশ লৈ সংবাদ মাধ্যমৰ আগত মন্তব্য কৰিছে বিজেপিৰ সভাপতিগৰাকী আনহাতে সুন্দলীৰ শতাধিক সংখ্যালঘু লোকে বিজেপি দলত অংশগ্ৰহণ কৰা সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিজেপিৰ সভাপতি ভৱেশ কলিতাই যিসকলে আমাৰ জাতিক আমাৰ মাটিক নিজৰ মাতৃভূমি হিচাপে লৈছে সেইসকলে বিজেপিৰ সদস্য হ'ব পাৰে বুলি স্পষ্ট কৰে বিজেপি সভাপতিগৰাকী গুৱাহাটীত উপস্থিত সদৌ ভাৰতীয় কংগ্ৰেছ কমিটিৰ সম্পাদক তথা অসম কংগ্ৰেছৰ তত্বাৱধায়ক পৃথিৱীৰাজ ছাঠে চাৰিদিনীয়া ভ্ৰমণসূচীৰে গুৱাহাটীত উপস্থিত হয় কংগ্ৰেছ কমিটিৰ সম্পাদকগৰাকী উপ নিৰ্বাচনৰ বাবে বঙাইগাঁও আৰু ছিডলীত দলীয় কৰ্মীৰ সৈতে এক বৈঠকত মিলিত হ'ব কংগ্ৰেছৰ তত্বাৱধায়ক পৃথিৱীৰাজ ছাঠে তাৰ পিছতে ছয় ছেপ্টেম্বৰত ডিব্ৰুগড়লৈ ৰাওনা হ'ব অসম কংগ্ৰেছৰ তত্বাৱধায়কগৰাকী মৰিয়নী বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে অৱলম্বন কৰিছে বিজেপিৰ সদস্য ভৰ্তি অভিযানৰ বিশেষ অফাৰ মৰিয়নীত বিজেপিৰ যোগদান অভিযান চলাওক আৰু নতুন সদস্যৰ লগত বিনামূলীয়াকৈ একেলগে ফাষ্ট খোৱাৰ অফাৰ আগবঢ়াইছে সমষ্টিটোৰ বিধায়কগৰাকী বৰপেটাত আঠাইছজন সংখ্যালঘুক ডিটেনশ্যন কেম্পলৈ প্ৰেৰণ কৰাক লৈ গৰজি উঠিছে আমচু ৰাজ্য চৰকাৰে চক্ৰান্তমূলকভাৱে অসমত এতিয়া সংখ্যালঘুক নিষেধ কৰাৰ পৰিকল্পনা কৰিছে বুলি অভিযোগ কৰিছে সংগঠনটোৱে ডিষ্টিনেশ্যন কেম্পত থকা 98% মানুহে ভাৰতীয় বুলি দাবী আমচুৰ সীমান্ত সুৰক্ষা আৰক্ষী আৰু বিদেশ ন্যায়াধিকৰণৰ সদস্যই কোনো ভেৰিফিকেশ্যন নকৰাকৈ এই কাম কৰিছে বুলি অভিযোগ সংগঠনটোৰ লগতে আৰ্থিকভাৱে দুৰ্বল সংখ্যালঘুক টাৰ্গেট কৰা হৈছে বুলি কয় আমচুৱে বিজেপি শাসিত ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদত শিক্ষক নিযুক্তিত বিসংগতি পৰিষদৰ অধীনৰ নিযুক্তিত যোগ্য প্ৰাৰ্থীয়ে সুযোগ নোপোৱাৰ অভিযোগ মেধাৱী প্ৰাৰ্থীৰ পৰিৱৰ্তে ধনৰ বিনিময়ত শিক্ষক নিযুক্তি হোৱাৰ আশংকা একাংশ দল সংগঠনৰ অসম বংগ সীমান্তৱৰ্তী তথা 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ শিমলু টাপুত নতুনকৈ নিৰ্মাণ কৰা তোৰণ মুকলি অসম চৰকাৰৰ ধনেৰে নিৰ্মাণ কৰা আদৰণি তোৰণখন এক মাংগলিক অনুষ্ঠানৰ মাজেৰে বিধায়ক জিৰণ নাৰ্জাৰীয়ে শুভ উদ্বোধন কৰে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবী ছয় জনগোষ্ঠীৰ যৌথ মঞ্চৰ প্ৰতিবাদ বুধবাৰে মহানগৰী ছুপাৰ মাৰ্কেটৰ উৰণ সেতুৰ তলত প্ৰতিবাদী কাৰ্যসূচী ছয় জনগোষ্ঠীয় যৌথ মঞ্চৰ শিৱসাগৰত কেন্দ্ৰীয় ৰাজ্য চৰকাৰৰ বিৰুদ্ধে সদৌ টাই আহোম যুৱ পৰিষদৰ প্ৰতিবাদ শিৱসাগৰ দৌলমুখ চাৰিআলি টাইপাৰ শতাধিক কৰ্মীয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ আহোমসহ ছয় জনগোষ্ঠীক জনজাতিকৰণৰ দাবী প্ৰতিবাদকাৰী ধেমাজি ছয় জনগোষ্ঠীক জনজাতিকৰণৰ নামত চূড়ান্ত প্ৰতাৰণা কৰাক লৈ উত্তাল প্ৰতিবাদ বিজেপি চৰকাৰক তীব্ৰ সমালোচনা জনগোষ্ঠীয় যৌথ মঞ্চ অসমৰ ধেমাজি জিলা সমিতিয়ে বিধানসভা নিৰ্বাচনৰ পূৰ্বে ছয় জনগোষ্ঠীক জনজাতিকৰণ নকৰিলে নিৰ্বাচন বৰ্জনৰ হুংকাৰ হোজাই মুৰাজহাৰত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে স্থানীয় ৰাইজৰ উত্তাল প্ৰতিবাদ হাতে হাতে স্মাৰ্ট মিটাৰ লৈ উত্তাল প্ৰতিবাদ প্ৰতিবাদকাৰীৰ আজি প্ৰতিবাদকাৰীসকলে মুৰাজহাৰ থানাত উপস্থিত হৈ চমজাই দিয়ে শ শ স্মাৰ্ট মিটাৰ সৰুপথাৰৰ চুতীয়া যুৱ সন্মিলনৰ উত্তাল প্ৰতিবাদ চুতীয়া যুৱ সন্মিলন সাধাৰণ সম্পাদক কৌস্তভ কিশোৰ চুতীয়াক আটক কৰাক লৈ উত্তাল প্ৰতিবাদ সৰুপথাৰৰ সম্পাদকজনৰ মুক্তিৰ দাবীত সংগঠনটোৱে সাব্যস্ত কৰিলে প্ৰতিবাদ শোণিতপুৰৰ বৰচলাৰ বচা শিমলুত ব্ৰহ্মপুত্ৰৰ ভয়ংকৰ গৰা খহনীয়া অব্যাহত খহনীয়া যা গৈছে বাসগৃহ আৰু কৃষিভূমিৰ লগতে যা যোৱাৰ উপক্ৰম হৈছে বিদ্যুতৰ খুঁটাও যাৰ বাবে শংকিত বৰচলাৰ এক নম্বৰ বচা শিমলুবাসী কুম্ভকৰ্ণৰ নিদ্ৰাত বিয়াগম জলসম্পদ বিগত তিনি বছৰ ধৰি এক নম্বৰ বচা শিমলুত খহনীয়াই ব্যাপক ক্ষতি সাধন কৰিছে ইতিমধ্যে খহনীয়াত আক্ৰান্ত বহু পৰিয়াল ইয়াৰ পৰা স্থানান্তৰিত হ'বলগীয়া হৈছে স্থানীয় লোকৰ অভিযোগ জলসম্পদ বিভাগ আৰু স্থানীয় বিধায়ক গণেশ লিম্বুক বহুবাৰ এই সন্দৰ্ভত অৱগত কৰাৰ পিছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উঠিছে কামৰপুৰ জিলাৰ ডিমিলাপাৰ আনন্দ বজাৰ হৈ চেঁচাপানী ভূটান সীমান্তলৈ যোৱা পথৰ দুৰৱস্থা এজাক বৰষুণ আহিলে পুখুৰী সদৃশ গাঁতৰ সৃষ্টি হোৱা পথছোৱা শীঘ্ৰে মেৰামতি কৰাৰ দাবী স্থানীয় ৰাইজৰ কৃত্ৰিম বানত বিধ্বস্ত গুৱাহাটীতো খোৱা পানীৰ সংকট এটুপি খোৱা পানীৰ বাবে হাহাকাৰ গুৱাহাটীবাসীৰ
জাইকাই 29 আগষ্টৰ বিয়লি ভাগৰ পৰা প্ৰায় 3 দিনলৈ পানীৰ যোগান ব্যাহত হ'ব বুলি জনাইছিল কিন্তু 4 ছেপ্টেম্বৰৰ পুৱাৰ ভাগলৈকে ৰাইজে লাভ নকৰিলে পানী YBY trading এপৰ জৰিয়তে লাখ লাখ টকা সৰ্বসাধাৰণ ৰাইজৰ পৰা লাখ লাখ টকা লুটিছিল গহপুৰৰ দুই প্ৰবঞ্চকে গহপুৰৰ অনিৰাম বসুমতৰী আৰু শিক্ষক মিঠিংগা নাৰজাৰীয়ে 6000 টকাৰ বিনিময়ত YBY জৰিয়তে কৰাইছিল বহু লোক কিন্তু লাখাধিক লোকে লাভটো বাদে মূলধনো হেৰুৱালে অভয়পুৰ খিলাজাৰত অৱস্থিত এখন বৃহৎ নাৰজাৰী চৰকাৰৰ অমৃত বৃক্ষ আঁচনিৰ অধীনত বন বিভাগে গঠিত নাৰজাৰীখনত আছে 2,50,000 অৰ্গেনিক পদ্ধতিৰে ৰোপণ কৰা গছপুলি Kilajar opposite on Narsari Konabra Hazu Bonivage Sanirizer Logote, Duroni Potia Lukor Mazato Biturn Kurse, Hazar Zupa Gospoli. Nolbari Borpata Hazu Guanti Potare Bahano or Hapotikraki Lukoke Bonivage Biturn Kurse Mulaban Gospoli. Bukakato Bihora Bazar Homipot, Podru Kotana, Indigo Bahano Kunda, Gurtahabe, Hotta Bukakat, Mohmaiki Gaur, Pranjiti Boko and Amorazolo. CCTV Camera, Homogro, Drukotana Distropon Dikose. Tamulpur Lauparot, Bhayabha Durghatana, Tamulpurar pra Hastinapurar 33 Biswas namor lokjone bike re goi thoka obosthat niyontron hirwai Laupara sokot thoka railingot khundamara phonot durghatana sanghotito hoy. Ei bhoyongkor durghatanat 33 Biswasor khub porikhon singi jay. Ohom Arunachal Himantor Bhalukpungot bhoyongkor durghatana tibrabegi bahanor khundat Lakhi Munda namor egoraki mohilar mritu. Durghatana sanghotito kori ghotonastholor pra polainor chesta cholowa bahan soho chalokok aru khyato korise. Punapur Nazira Khat toll gate aur rastiyo ghai pathar durghatanat potito hoti ni khon koi bahon. Uzoni pura Guwahati obhimukhi jatri bahi noikhoba se khonok ane khon traveler bisphalor pura kundamari pathar ruizwar pisote ekhe dikhore goi thoka cylinder poti truck e bisphale khundiyale traveler khonok. Dobokar Kopahbarit bosor ponsom duban dimorur bane plabito korise Kopahbari. Kheti pathar ghor duar panir kobolot burai pelaise bidyaloy somuh. Bidhayak Siraj Uddin Azmolor biruddhe ki prokash korise sthaniyo loke. Urang Rashtriya Udyanot Bakhor Akramanot Mrityu Hoa Grihor Kejuan Dhanmani Dekar Potnir Mukhyamantrilo Ahban Pitrimatrik Sewa Chita Koribole Mohila Goraki Sangsthapon Diyar Ahban Dorong Jila Prokhashonor Phalor Pora 2 Lakh Aru Bon Bibhagor Phalor Pora 3 Lakh Taka Sahajjo Agbarhoi Ase Poriyalto Numoligor Etikujan Bagisat Bonno Hostir Khontrak Dinot Bagisat Bisoron Kora Nikha Hole Bagisar Kakhori Anchol Somuhot Probesh Kori Truck Srishti Kore Bonno Hostir Jake Hatir Upodropot Uttisto Anchol Baki Dunno Dabahoto Bonno Hostir Upodrop Mongolbar Nikha 17 Number D See Damasa Pratham Bidalot at a Bonne Hoste Solai Potrop. Bidale Grihor, Poki Bear, Hani, Hatia, Kaito Hilan Kurses, Satros, Satribe, Mosu, Kurinoka, Montana, or Sarabuzon. Whatever Bakhor Mukta Bisronoklo, Prokhon, Nidihona, Bon Rosar, Bisron Solid, Rise, or Sio Bakhor Nikita Kurse Prokhone. Bakhor Bisron Solid, Hamming Habe, Stromik or Kamkas, Bontokor, and Nidikia. Hilkan Morapat Color, Pora Hilkat, Kamaka, Mondri, Kamaka Gao, Homzuki Potures, at a Nikita Kurse Prokhone. Trihul Hari Mondir Potato Zatata Nikitega, Pandyasari Bazar Propuan Nobozaloke Nikita Zataya. Ding Potka Rastio Diana at a Gulibita Bonne Hostel Mukta Bissaran, because Sari Mahedig Boy Bon Hong Motor and Trogoto, Sorapung Ranger or Tina, Bissaran Korea Se Gulibito Hatitu. Drupal Hubra Hatitu, not a Sikita Korebula Bonifako than Sanior as a Bison I said. Hazur Matabondir or Otiaki Bistu Puskor, Horbert, Bokia, Prozatri at a Striper Prozatri, Kasopoli Mukulikoridia Hoi. Bagia Prozatri Despipo Casopoli, Bistu Puskor, Horobra, Minidile Pokiti Premi, Ataura Pane. Amingar Murgi Potte, Bithonki Ognikando, Bithonki Ognikando, Jago, Lutako, Puria or Gor, Julian Hanki Kai Mutote Sani to Hilakoma Gronsol, Rotom Sahana Morugoraki, Haragor, Sohodot E. Ognikando. Sinsor or Ongar Karita, Solanta Biko, like in Jui, Mongolber Sinsor Hatat, Hatat Solanta Mosat Biko, like in Jui, Sani Razor, Totrota, Ognibabo, Bahini Bapon Korezui. Flipkart Amazon or Logote Anekangsho Courier Service of Protyabhan Janabole Haju Bharatiya Dakseva. Daksevat Purbar Pra Chali Thoka Parcel or Byabosthat. Etia Notunko Songjon Ghotise Parcel Packaging Unit. Dak Bibhage Parcel or Ojon Onujayi Bibhagor Kormochari Packaging Koribo. Itimadhye Dak Bibhagor Dhekiajuli Street Dorong Sangmandal Karjalaya Adhinastho Sokolo Dak Ghorote Ei Sewa Arambho Howar Logote Grahoke Sewa Labh Koribo. 5 September Dingzuri Palon Hobo Shikshak Diwas, Shikshak Diwasor Dina Asomot Kriti Shikshak Sokolok Somman Janay Asom Sorkar Shiksha Bibhage. Ebar Shikshak Diwasot Rajyor 13 Goraki Kriti Shikshakok Somman Janabo Shiksha Bibhage. Kamrup Jilar Puthimari Uchchotor Madhyamik Bidyaloyor Shikshak Hiren Kumar Dasok Kriti Shikshak Hisape Mononito Korise Shiksha Bibhage. Hiren Kumar Dasok Kriti Shikshak Hisape Mononito Korar Anondito Bidyaloyokhonor Adhyaksho Logote Shikshak Kormochari Sokol. Shikshak Diwasor Prakkhonot Shibosagor Bakhiloi Khub Khobor Shibosagor Dugoraki Shikshakok Rajya Sorkare Rajik Kriti Hikokor, Botar Babe Basoni Kurse, Hibokagor, Tronabor, Katpar, Pratomic Bidal of Hikok, Luhit Setiaru, Kona, Kukura, High School, or Hiran Kumar, Neogolo, Botar Hobo.
5 সেপ্টেম্বৰ শিক্ষক দিৱসৰ প্ৰাক্ষণত কলিয়াবৰ এখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে ব্যতিক্ৰমী ৰূপত শিক্ষক দিৱস উদযাপনৰ চলাইছে প্ৰস্তুতি ছাত্ৰ ছাত্ৰীসকলে শিক্ষক দিৱসৰ বাবে ঝুমুৰ নৃত্য কাৰ্বি পৰম্পৰাগত নৃত্য নেপালী নৃত্য আধুনিক নৃত্য চলাইছে প্ৰস্তুতি জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ 456 সংখ্যক তিৰুভাৱ তিথি আজি পুৱাৰে পৰা ভকত বৈষ্ণৱৰ মুখে মুখে জগতগুৰুৰ বন্দনা জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি উপলক্ষে অমৰ শ্ৰীশ্ৰীৰাজি গুণানুৰ কীৰ্তন চলিছে নামঘৰে নামঘৰে তিয়কৰ ঐতিহাসিক ঢেকীয়া খোৱা বৰনামঘৰতো হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে চৌপা ৰাজ্যজুৰি পালন জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি গুৰুজনাৰ একান্ত শিষ্য মাধৱদেৱ গুৰুৱে স্থাপন কৰা ঐতিহ্যমণ্ডিত বৰপেটা সত্ৰতো পালন কৰা হৈছে মহাপুৰুষ শংকৰদেৱৰ 454 সংখ্যক তিৰুভাৱ তিথি তিৰুভাৱ তিথি উপলক্ষে তেজপুৰৰ ফণীন্দ্ৰ কুমাৰ ডেকাৰ সাংস্কৃতিক পৰিয়ালটোত গুঞ্জৰিত হৈছে ভক্তিপূৰক গীত আজি সাংসদ গৌৰৱ গগৈ শিৱসাগৰ পালন কৰিছে উপজা দিন শিৱসাগৰ ঐতিহাসিক দৌল শিৱদৌলত বন্তি প্ৰজ্বলন তথা শৰাই আগবঢ়াই গৌৰৱ গগৈ পালন কৰিছে নিজৰ উপজা দিন কমলপুৰৰ দ্বিগুণপাৰ ৰাজহুৱা খেলপথাৰতো অনুষ্ঠিত হয় চতুৰ্দশ বাৰ্ষিক প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতা দ্বিগুণপাৰ আঞ্চলিক ফুটবল কোচিং চেণ্টাৰ মহিলা দল আৰু গুৰেশ্বৰ ট্ৰাইবেল সংঘৰ মহিলা দলৰ মাজত অনুষ্ঠিত হয় খেল আজি পুৱাৰ পৰা উত্তৰ প্ৰদেশৰ বাহৰিচত আৰম্ভ কুকুৰেচীয়া বিচৰাৰ অভিযান 17 জুলাইৰ পৰা অঞ্চলটোত প্ৰাকৰ সৃষ্টি কৰি আহিছিল নৰখাদক কুকুৰেচীয়া কেইটাই অপাৰেচন ভেৰিয়াৰ জৰিয়তে নৰখাদক কেইটাক বন্দী কৰাৰ বাবে বন বিভাগে ব্যৱস্থা গ্ৰহণ কৰিছে এতিয়ালৈকে অঞ্চলটোত বিচৰণ কৰা 4টা কুকুৰেচীয়াৰ চিকাৰ বলি হৈছে 8জন আৰ্জিকৰ মেডিকেল কলেজ এণ্ড হস্পিটেলৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক পশ্চিমবংগৰ স্বাস্থ্য বিভাগে কৰিছে নিলম্বন প্ৰতিষ্ঠানখনত চলা বিত্তীয় কেলেংকাৰীৰ অভিযোগত পশ্চিমবংগৰ স্বাস্থ্য বিভাগে সন্দীপ ঘোষক নিলম্বন কৰিছে আছিল আজি দ্ৰুত সংবাদ নমস্কাৰ এদিন